Namaskar, Zibon Sarana Bastov Sendo, Unatanatun Pilar to Malakoloke, Sogonam Zalu to Aziamir Tini number Abedon con di Bolo Laisum Agoteo Ami Agor video Homohotami Dukon Koi Abedon Disue Ethiamar to Tini number video Abedon Oporot Aro Abedon Oporot A to last video hoy Utike Azir Abedon conase Deutarar Ohuhor Babe to me a hopta skulolo Ahibo Poranasila তার বাবে ছুটি বিচাৰি প্ৰধান শিক্ষকলৈ এখন আবেদন প্ৰস্তুত কৰা এইখন তোমালোকৰ কোৱেশ্চন বেংকত তোমালোকে ধুনিয়াকৈ পাই যাবা এইখন কোৱেশ্চন বেংকৰ কোৱেশ্চনটো হয় উত্তৰটো আমি নিজে লিখা হয় গতিকে এজ এ ফার্স্ট ইয়াৰ এইচএছ ষ্টুডেন্ট মই তোমালোকক মোৰ ফালৰ পৰা যিমানখিনি হয় সক্ষম আছে হিমানখিনি হয় কৰিবলৈ চেষ্টা কৰিছো অসমীয়া বিষয়তে হক বা আটাইকেইটা বিষয়তে হক যেনে কৈ লাগে তেনে কৈ বস্তুবিলাক দিবলৈ চেষ্টাহে কৰিছো মাত্ৰ আমাৰ এটো ক্ষুদ্ৰতম প্ৰয়াস আগলৈ বহুত কিবা কিবি কৰিবলগীয়া আছে গতিকে এই ক্ষুদ্ৰতম প্ৰয়াসখিনি তোমালোকৰ মৰম চেনে পাই মই নথৈ আনন্দিত হৈছো নেক্সট কাইলৈ আমাৰ এটা ভিডিঅ' আহিব ইংলিছ মই টান পাইছিলোঁ নে মই কেনেকৈ লিখিছিলোঁ বা মই কেনেকৈ পঢ়িছিলোঁ বহুতে সুধি আছে তো ইংৰাজী বিষয়ৰ ওপৰত মই কালি নিজে এটা ভিডিঅ' বনাম আৰু তোমালোকক দিবলৈ চেষ্টা কৰিম কালি তোমালোকে কামখিনি যাতে সন্মান কৰি এইখিনি যাতে নিষ্ঠাবান হিচাপে কামত অগ্ৰসৰ হোৱা নিষ্ঠাবান হৈ কাম কৰিবা কাম কৰিলে তোমালোকে পৰীক্ষাত যিকোনো বস্তুৱে হওক বা যিকোনো সমস্যা হওক সমাধান কৰিবলৈ পাৰিবা এইখন তোমালোকে টেলিগ্ৰাম গ্ৰুপত ধুনীয়াকৈ পাই যাবা লিখাৰ কাৰণে কিন্তু মই ইয়াতে তোমালোকক ধুনীয়াকৈ পঢ়ি দিম প্ৰতি মাননীয় প্ৰধান শিক্ষক মহোদয় ইয়াতে তোমাৰ স্কুলৰ নামখনৰ কাৰণে ডেছ ডেছ দি দিবা মই শিকাইছোঁ বিষয় ছুটি বিচাৰি আবেদন দিনাংক পৰীক্ষাৰ ডেটটো লিখিবা মহাশয় বিনীত নিবেদন এয়ে যে আপোনাৰ বিদ্যালয়ৰ মই এজন ছাত্ৰ যোৱা সপ্তাহ মোৰ দেউতাৰ ভাইৰেল জ্বৰ হৈছিল আৰু তেওঁক হস্পিটেললৈ নিয়াৰ পৰা বা চিকিৎসালয়লৈ এইটো অলপ মোৰ খেলিমেলি লাগে চিকিৎসালয়লৈ নিয়াৰে পৰা আৰম্ভ কৰি চোৱা চিতা কৰাটো মোৰ বাবে আৱশ্যক হৈ পৰিছিল মানে মেডিকেললৈ নিয়াৰ কথা কৈছে ইয়াতে মোৰ অসমীয়াত ক'লে অলপ খেলিমেলি লাগে এইটোৰ যিহেতু ঘৰখনৰ ময়ে আটাইতকৈ ডাঙৰ সন্তান সেয়েহে এইকেইদিন ঘৰত সমস্ত দায়িত্ববোৰ মই মূৰ পাতি ল'বলগীয়া হৈছিল এইটো এটা চিৰসত্য কথা হয় ল'ব লগা হয় যদি ঘৰখনৰ অকল সন্তান বা ডাঙৰ সন্তান হয় যাৰ ফলস্বৰূপে মই যোৱা সপ্তাহ আপোনাৰ বিদ্যালয়ত উপস্থিত থাকিব নোৱাৰিলোঁ সেয়েহে দয়ালু মহোদয়ে যাতে মোক উক্ত সপ্তাহটোৰ ছুটি দি ব্যাধিত কৰে যেন এয়ে মোৰ মহোদয়ৰ ওচৰত সৰল মিনতি শেষত মহোদয়ক নত্বহীৰে সেৱা জনাই ইয়াতে তোমালোকে লিখিবা আপোনাৰ বিশ্বাসী ইয়াতে নাম শ্ৰেণী আৰু ৰোল নম্বৰখিনি তোমালোকে ধুনীয়াকৈ লিখিবা এতিয়া আমি আগবাঢ়িছোঁ প্ৰশ্নটো এনেকৈ আহিব দেউতাৰ অসুখৰ বাবে তুমি এসপ্তাহ স্কুললৈ আহিব পৰা নাছিলা তাৰ বাবে ছুটি বিচাৰি প্ৰধান শিক্ষকলৈ আবেদন প্ৰস্তুত কৰা গতিকে নিশ্চিতভাৱে বুজি পাইছা কালি ভিডিঅ'টোলৈ ৱেইট কৰা তেতিয়ালৈকে অ'কে বাই